নামিলোঁ এতিয়ালৈকে ষ্টেচনত আৰু এইটো হ'ল ডিমাপুৰ ষ্টেচন লাগেজ চাগেজবিলাক ইয়াতে সোমোৱালোঁ প্ৰণৱ দা আহি পালেহি এয়া শামুক এনেকৈ থৈ দিছে শামুকখিনি দৰ্শক মণ্ডলীসকল এয়া ৰাতিপুৱা 9টা বাজিছে 9টা বজা নাই একচুৱেলি 8টা বাজিছে আৰু মই আহি পালোহি লংকা ই ৰিক্সাত গৈ আছোঁ আৰু এতিয়া আমি এঠাইলৈ যাম কাঞ্চা আছে আৰু দৰ্শক মণ্ডলীসকল লংকা ষ্টেচন পাইছোঁহি আৰু ষ্টেচনটো বহুত ধুনীয়াকৈ নতুনকৈ বনাই আছে দেখি ভাল লাগিছে বহুত দিনৰ পিছত আহিছোঁ লংকা ষ্টেচনত এতিয়া ট্ৰেইন আহিব ইয়াত আমি ট্ৰেইনৰ পৰা আমি ট্ৰেইনত উঠিম ট্ৰেইনত উঠি পেলাই আমি যাম আৰু দৰ্শক মণ্ডলীসকল এয়া কাশী কান্তাৰ ভায়েক সিও আমাৰ লগত আহিছে ফাৰ্ষ্ট টাইম তাক লগ পাইছোঁ সিও আমাৰ লগত গৈ আছে এটা আনন'ন ডেষ্টিনেশ্যনলৈ লংকাপাৰ ট্ৰেইনত আহিলোঁ আৰু লংকাপাৰ ট্ৰেইনত আহি পেলাই এতিয়া ডিমাপুৰত নামিলোঁ টাইমটো হৈছে 10:15 আৰু ইয়াতে আমি এজন আমাৰ চিনিয়ৰ দাদাৰ কাৰণে ৰখিম ডিমাপুৰতে ডিমাপুৰ ৰেলৱে ষ্টেচন আমি এখন ৰেলতে আহিছিলোঁ আৰু দেখিলে আপোনালোকে নামিলোঁ এতিয়ালৈকে ষ্টেচনত আৰু এইটো হ'ল ডিমাপুৰ ষ্টেচন এতিয়া আমাৰ টেক্সিখন বুক হৈ আছে আমি জখামাত যাম ন জাখামা ভিলেজত যাম আৰু অৰ্ণৱ দা আহি পোৱাহি নাই অৰ্ণৱ দাৰ কাৰণে আমি এঘণ্টা বেঙেনা খাব লাগিব ইয়াতে দৰ্শক মণ্ডলীসকল আপোনালোকে থাকক আমি অকণমান বেঙেনা চেঙেনা খেতি কৰি পেলাই টেক্সিত যাম আৰু অৰ্ণৱ দা আমাৰ ডক্টৰ ভূপেন হাজৰিকা RGFTৰ চিনিয়ৰ আছিলে অৰ্ণৱ দা আহি আছে শিৱসাগৰৰ পৰা আৰু আমি অৰ্ণৱ দাৰ কাৰণে ৰখি ৰখি প্ৰায় 2 ঘণ্টা সময় পাৰ হৈ গ'ল দৰ্শক মণ্ডলীসকল আমাৰ এই গাড়ী আহি গ'ল এতিয়া আমি এই লাগেজ চাগেজবিলাক ইয়াতে সোমোৱালোঁ প্ৰণৱ দা আহি পালেহি এতিয়া আমি লাহেকৈ ওলাইছোঁ এতিয়া ফাৰ্ষ্ট কহিমা যাম কহিমাৰ পৰা আমি জখমা যাম জখমৰ পৰা ডিমাপুৰৰ পৰা আমি প্ৰায় 1:30মান বজাত ওলালোঁ ডিমাপুৰৰ পৰা যিমানে ওপৰলৈ মানে আগলৈ গৈ আছোঁ সিমানে বতৰটো ডাৱৰীয়া হৈ আহি আছে আৰু এটা সময়ত গোটেইখন ধুঁৱলি কুঁৱলী হৈ গ'লহি ভিজিবিলিটি কমেও 100 মিটাৰমান হৈ গ'ল ডিমাপুৰৰ পৰা 35-40 কিলোমিটাৰমান আহিলোঁ আহি পেলাই আমি এতিয়া ভাত খাবলৈ সোমাইছোঁ মানে ভাত খাবলৈ ৰখিছোঁহি এতিয়া ভাত খাম নাগা ৰাইচ হোটেলত আৰু আপোনালোকে পৰিৱেশটো দেখিছে চবফালে একদম ডাৱৰ হৈ আছে ডাৱৰৰ মাজত বহুত বঢ়িয়া লাগিছে জুলাই মাহৰ এই গৰম দিনতো ইয়াত বহুতেই ঠাণ্ডা এয়া খানা আহি গ'ল আমাৰ এইটো কি বেঙেনা সৰু বেঙেনা লোকেল বেঙেনা পক শুকা পক এইটো চাটনি টমেটো চাটনি ভাত এইটো বইল চব আছে এতিয়া খাম আৰু খাই পেলাই আকৌ যাম আছে এটা ধুনীয়া পাক কুচু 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 Vodafone. ইয়াৰ নামটো বোলে ভোডাফোন ভাত পানী খাই পেলাই ওলালোঁ এতিয়া আকৌ যাব লাগিব কিন্তু মই এটা ইয়াতে হোটেলখনৰ ফ্ৰণ্টত এটা বেলেগ এটা বস্তু দেখিছোঁ বস্তুটো হ'ল এইটো কিবা এটা বান্ধি থৈছে কিন্তু কি হয় সুধিব লাগিব হা এটা শামুক বান্ধি থৈছে আৰু এই শামুকবিলাক খাব চাগে মই কিন্তু কিবা
ইয়াতে ভেজ বস্তু আছে বুলি ভাবিছিলোঁ, কিন্তু ইয়াতে শামুক আছে। মই এয়া ৰিকুৱেষ্ট কৰিছোঁ, তাই ৰেকৰ্ডিং কৰিলে বেয়া পায়। এয়া শামুক, এনেকৈ থৈ দিছে শামুকখিনিক, আৰু এয়া বিক্ৰী হ'ব অলপ পিছতকৈ। কহিমা পাৰ হৈ আহিছোঁ আৰু জকামা ভিলেজলৈ আছে 9 কিলোমিটাৰ। আহি গৈছে বহুত কুঁৱলী, তাৰ মাজে মাজে আমি গৈ আছোঁ ফালি ফালি। শ্ৰদ্ধেয় দৰ্শক মণ্ডলীসকল, দেখিছে আপোনালোকে, এয়া জুলাই মাহ, পূৰা কুঁৱলীৰ মাজে মাজে আমি গৈ আছোঁ। এতিয়া আমি পাই গ'লোহি জকামা ভিলেজ, আৰু ইয়াতে আমি থাকিম আজি। ৱেডাৰটো বহুত বঢ়িয়া হয়, আৰু ধুনীয়া ধুনীয়া কুকুৰ দুটা আছে সিহঁতৰ। কি চালিয়া ধুনীয়া তাৰ চেহেৰা। বঢ়িয়া চেহেৰা ইয়াৰ। ইয়াতে বহুত ধুনীয়া ধুনীয়া ফুল আছে, কেকটাছ আছে। মই যাওঁতে যে একাল মান লৈ যাম। এইফালে নজাৰাটো বহুত ধুনীয়া হয়। পিছফালে বেলকনিত বহি বহি নাজাৰা চাওঁতে চাওঁতে কেতিয়ানো সন্ধিয়া হৈ গ'ল পাত্তাই নাপালোঁ, আৰু লগতে ডাৱৰে আকৌ গোটেইখন আৱৰি ধৰিলে। সোনকালে ভাত হ'লে শুই যাম, খোৱাৰ পিছত দেখাই থাকিম আৰু। দৰ্শক মণ্ডলীসকল, এতিয়া 7টা বাজিছে, আৰু ইয়াতে আমি ডিনাৰ কৰিব যাওঁ। ইয়াতে আমি সোনকালে শুই যাব লাগিব। ময়ো ল'বলৈ গৈ আছোঁ। ভাত পানী খালোঁ, বঢ়িয়া গাহৰি বনাইছে, গাহৰি খালোঁ, লগত আলু পিটিকাও আছিলে। প্ৰেম একচুৱেলি এতিয়ালৈকে কোৱাই নাই ক'ত যাম বুলি। আমি একচুৱেলি গৈ আছোঁ জুকো ভেলী।